প্রথমতে সকলকে নমস্কার জানাইছো, লগতে অন্য এটা ভিডিওলে স্বাগতম জানাইছো। এইখিনি হৈছে শুকলতি। শুকলতি কোনে কোনে চিনি পায় আৰু কেনে ধৰণে খায় মোক কমেন্ট কৰি জনাবচোন আপোনালোকে। আজিও কিছুমান থলুৱা শাক পাচলি বনাবলৈ লৈছোঁ, সেয়েহে আপোনালোকলৈ এনেধৰণে লৈ আহিছোঁ। শুকলতি শাকৰ বহুতেই ভাল ভাল গুণ আছে, হয়তো বহুতে জানে হয়তো বহুতে নাজানে। লগতে এয়া কল পচলা, মানে এগৰাকী নবৌৱে লৈ আহিছিলে মোলৈ কল পচলা শুকলতি। আনফালে মই বনাবলৈ লৈছোঁ মাছ। অইনদিনাৰ দৰে আজিও বনাবলৈ লৈছোঁ মাছ, কিন্তু আজি বনোৱা পদ্ধতিটো সম্পূৰ্ণ বেলেগ। সদায় মাছৰ ৰেচিপি দি থাকোঁ যদিও পদ্ধতিবিলাক সম্পূৰ্ণ বেলেগ বেলেগ থাকে। এয়া চাওক, এতিয়া মই মাছখিনি প্ৰথমতে ভাজি ল'বলৈ লৈছোঁ। আনফালে কি কি গোটাই লৈছোঁ সেইফালে আপোনালোকে মন কৰকচোন। এয়া আদা, নহৰু, পিঁয়াজ, লগতে এয়া বইল অমিতা, এয়া চাওক অলপ বইল কৰি লৈছোঁ। প্ৰথমতে কৈছোঁ আপোনালোকক, সদায় মাছৰ ৰেচিপি লৈ আহোঁ যদিও পদ্ধতিবিলাক বেলেগ বেলেগ থাকে। এইখিনি হৈছে শাল মাছ। প্ৰথমতে মই মাছখিনি ভাজি লওঁ, তাৰপিছত আপোনালোকে চাই থাকক ইটো পাছত সিটো কেনেধৰণে মিশ্ৰণ কৰিম। ৰাতিপুৱা সময় হোটেলতে আছোঁ, কি কিনো ৰান্ধিছোঁ অকণমান দেখুৱাব বিচাৰিছোঁ। এতিয়া মই শুকলতিখিনি এনেধৰণে মানে ঠাৰিবিলাক ছিঙি ছিঙি উলিয়াই দিছোঁ, যিহেতু ঠাৰিবিলাক ভাজি খাবলৈ টান টান হয়, খাবলৈ ভাল নালাগে। পাতবিলাকহে বেছি ভাল লাগে, মানে কোমল অংশটো বেছিকৈ ভাল লাগে আৰু, সেয়েহে কোমল অংশ এনেধৰণে উলিয়াই লৈছোঁ। সদ্যহতে শুকলতি পেট শুকাবৰ বাবে খাবলৈ দিয়া হয় আৰু আপোনাৰ বিভিন্ন ধৰণৰ পেটৰ ৰোগৰ বাবে শুকলতি বহুতেই ভাল। বন্ধু বান্ধৱীসকল, মোৰ যেতিয়া ল'ৰাটো জন্ম হৈছিলে তিনিদিনৰ দিনাখন কচু জাল দিয়ে, সেইটো সকলোৱে জানে। সেয়েহে কচু জাল দিয়া দিনাখন শুকলতি ভাজিও খাবলৈ দিছিলে। তাৰ পাছৰ পৰা মাজে সময়ে এমাহলৈকে শুকলতি ভাজি খাবলৈ দিছিলে বা পাতত দিও খাবলৈ দিছিলে, নহ'লে আলুৰ লগত দালি অকণমান দি অকণমান মানে থুপথুপীয়াকৈও খাবলৈ দিছিলে মায়ে। সেয়েহে জানো আৰু যে শুকলতি সুন্দৰ সুন্দৰ কিছুমান গুণ আছে, যিটো গুণে আমাৰ দেহৰ কাৰণে বহুতেই লাভদায়ক। এতিয়া মই মাছখিনি ভাজি হৈ গ'ল, পিঁয়াজখিনিও দি দিলোঁ, আদা নহৰুকণো দি দিলোঁ। একেবাৰে সাধাৰণভাৱে বনাইছোঁ, গৰম দিন যিহেতু, সেয়েহে এয়া চাওক পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ লগে লগে মই বইল কৰি লোৱা অমিতাখিনি ইয়াত যোগ কৰি দিলোঁ। এতিয়া অলপ ভাজি ল'ম, সোৱাদ অনুসৰি দিম নিমখ আৰু হালধি। নিমখ আৰু হালধি সোৱাদ অনুসৰি দিছোঁ, বাকী মছলা আদা নহৰু পিঁয়াজ। মছলা বহুত কম খাওঁ আমি, সেয়েহে এনেধৰণে বনাওঁ। মাজে সময়ে মছলা দি বনাওঁ যদিও মানে যধে মধে যি টি মছলা দি নবনাওঁ, সেয়া আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিয়ে থাকোঁ। মই ঘৰতে পিচি লোৱা কিছুমান মছলাহে ব্যৱহাৰ কৰোঁ, যিহেতু বহুত গৰম আৰু নিজকে সদায় সুস্থ কৰি ৰাখিম বুলি ভাবিছে যদি তেল মছলা কমাই খোৱাই ভাল। আৰু লগতে এনেকুৱা গৰম দিনত যিবিলাক খানা খালে আমাৰ পেটৰ অসুখ নহয় সেইবিলাক খানাহে খাব লাগে। এতিয়া মই মাছৰ লগত অমিতা বনাইছোঁ। অমিতা এনেও হজম শক্তিৰ বাবে বহুতেই ভাল, সেয়েহে অমিতা খোৱাটো বেয়া নহয়। এয়া চাওক, মই যিবিলাক খানা বনাওঁ বন্ধু বান্ধৱীসকল সকলোকে জনাইছোঁ, একেবাৰে হেলদি আৰু টেষ্টি। সেয়েহে আপোনালোককো কওঁ যে নিজকে সুস্থ কৰি ৰাখিবলৈ হ'লে হেলদি আৰু টেষ্টি খানা খাওক, ঘৰুৱা খানা খাওক আৰু নিজেই ৰান্ধি পেলাই খাওক। এয়া হৈছে মান ধনিয়া, মই একেবাৰে শেষত দিম মান ধনিয়া। এয়া মান ধনিয়া কিন্তু বৰ সোনকালে নিসিজে দেই, সেয়েহে মান ধনিয়াখিনি দি অকণমান সময় ৰ'ব লাগে গেছৰ ওপৰত, তেতিয়া বেছি ভাল লাগে। শুকলতিখিনি ইতিমধ্যে কাটি হৈ গ'ল, এতিয়া মই শুকলতিখিনিও ভাজি ল'মগৈ। এয়া চাওক মান ধনিয়া দিয়েই দিলোঁ, এতিয়া বেছি সময় নাই আৰু 2-3 মিনিটৰ পাছতেই এই মাছৰ আঞ্জাখন ধুনীয়াকৈ খাব পৰা হ'ব। আৰু লগতে শুকলতিখিনিও থুপথুপীয়াকৈ বনাম আৰু। মাছৰ আঞ্জা হৈ গ'ল, এতিয়া দুপৰীয়া সময় মই বহি গ'লোঁ দেই। লগতে এয়া দেখুৱাইছোঁ, আমাৰ ঘৰত যদি মাছ বনোৱা হয় মাছৰ মূৰটো মানে মাথাটোহে মই খাবলৈ লওঁ। এয়া চাওক, লগতে মই ভোট জলকীয়া কেইটামান লৈ লৈছোঁ। এয়া মোৰ এটা ভাইটিয়ে অনুৰোধ কৰিছিলে, মই যদি খোৱা বোৱা ভিডিঅ' বনাওঁ কাষত কেইটামান জলকীয়া লৈ ল'ব কৈছিলে, সেয়েহে মই তাৰ অনুৰোধটো ৰক্ষা কৰিছোঁ আৰু কেইটামান ভোট জলকীয়া কাষতে লৈ লৈছোঁ। গোটেইকেইটা খাব নোৱাৰিম, এটা কিজানি পাৰিম আৰু। মই বহুত জ্বলাও নাখাওঁ যিহেতু এতিয়া গৰম ছিজন। এইফালে পানী এক বটল লৈ লোৱা হৈছে ফ্ৰিজৰ পানী,
আজি ভিডিওটো এনেধৰণে আপোনালোকলৈ আগবঢ়ালোঁ। খাই বহুতেই ভাল লাগিলে, সেয়েহে কেমেৰাত বন্দী কৰি আপোনালোককো দেখুৱালোঁ। যদিহে সম্ভৱ হয় আপোনালোকেও বনাই খাই চাব। এতিয়া যিহেতু গৰম ছিজন, সদায় সতৰ্ক থাকক আৰু হেলদি হেলদি খানা খাওক। মইতো সদায় হেলদি হেলদি খানাই খাওঁ। মই আগতেও কৈছোঁ, আজিও কৈছোঁ আপোনালোকক, মই প্ৰথমতে বনাই কৰি খাই বৈহে ভিডিঅ'টো ইডিট কৰোঁ, মানে কথাখিনি পাছত কওঁ। কোনোবাই ভাবিব আকৌ ভাত খাই থাকোঁতেনো কথা ওলাব, জানো কিবা নাটক কৰিছে বুলি ভাবিব। একচুৱেলি সেইটো নহয়। খাই বৈ প্ৰথমতে নিজেই টেষ্টটো চাই লওঁ, তাৰপাছতহে আপোনালোকলৈ এনেধৰণে আগবঢ়াওঁ। আৰু মোৰ খানাবিলাক মই নিজেই মানে গৌৰৱ কৰি ক'ম, সকলোখিনি হেলদি হয়, টেষ্টি হয়, একেবাৰে সাধাৰণভাৱে বনাওঁ, খাই বহুতেই ভাল লাগে আৰু আমাৰ মানে সপৰিয়ালে ভাল পায় খায়। আপোনালোকে দেখোঁতেই গম পাইছে। সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা মৰম যাচিছোঁ। সকলোৱে সুখেৰে থাকক আৰু এইকেইদিন সকলোৱে মোক ইমান সুন্দৰকৈ ছাপোৰ্ট কৰিছে, তাৰ বাবে অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। আজিলৈ আহিছোঁ, কাইলৈ আকৌ লগ পাম আপোনালোকক। বাই বাই।